हेलो तो पुनः এবাৰ তোমালোকক ওয়েলকাম জনাইছো আমাৰ এই প্লেটফৰ্ম এগ্লিক আসামলৈ তো ফিজিক্স ইন 30 ডেজ হৈ গ'ল কেমিষ্ট্ৰি ইন 30 ডেজ হৈ গ'ল যোনে চোৱা নাই তোমালোকে মোৰ ইউটিউব চেনেলটো চেক কৰিব পাৰা বা মই এই দুটা ভিডিঅ'ৰ লিংক তোমাক ডেছক্ৰিপশ্যনতো লিংকটো দি দিম তো এইটো ভিডিঅ'ত আমি কথা পাতিম বায়োলজি ইন 30 ডেজ এইটো ক্লাছ 12 চায়েন্সৰ কাৰণে হয় সাম বৰ্ড 2026 এইটো এছএব বৰ্ড বুলি কোৱা হয় ঠিক আছে নেক্সট ওৱান আমি বায়োলজি কেনেকৈ টেকেল কৰিম ইয়াত চোৱা চত কথা আমি লেকচাৰ চাম লেকচাৰ বেছি দীঘল নহয় 2 আৱাৰ 1 আৱাৰ বা 1.5 আৱাৰ বা মেক্সিমাম 3 আৱাৰ তাৰপিছত আমি যেতিয়া লেকচাৰটো চাম তেতিয়া আমি এনচিইআৰটি কিতাপটো আগত উলিয়াই থম উলিয়াই থৈ পিনি সেই লেকচাৰ মতে আমি এনচিইআৰটিটো চাই যাম আৰু লেকচাৰটো ভালকে শুনিম তাৰপিছত ৰিভিজন কৰোঁতে সেই এনচিইআৰটিটো এবাৰ ৰিভাইজ কৰিম ঠিক আছে তাৰপিছত আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিম 2012 পৰা 15 এটা ছিংগল কুৱেশ্যনো এৰিবা গোটেইৰ পৰা ৰিভাইজ কৰিবা তাৰপিছত আকৌ আমি ৰিভাইজ কৰিম এই চেপ্টাৰৰ যোনটো পঢ়িলো তাৰপিছত ৰিভিজনৰ পিৱাইকিউ কৰিম ঠিক আছে এনেকৈ কৰি তুমি এটা চেপ্টাৰ ভালকে শেষ কৰিবা কিন্তু যেহেতু এটা কম সময়ত আমি চবতকৈ প্ৰথম ফ'কাছ লেকচাৰ ৰিভিজন আৰু পিৱাইকিউজ এই তিনিটাত কৰিম তাৰপিছত যেতিয়া চিলেবাছটো কমপ্লিট হ'ব তাৰপিছত আমি এই দুটা পাৰ্টটো নেক্সটটো কৰিম ঠিক আছে নেক্সট বায়োলজি আমি ডেইলিকে 3 ঘণ্টা বা 4 ঘণ্টাকে দিব লাগিব নেক্সট চবতকৈ ডে 1 আমি সেক্সুৱেল ৰিপ্ৰডাকশ্যন ফ্লাৱাৰিং প্লান্টছ তোমালোকে এইটো ভিডিঅ' চাবা প্ৰথম এইটো ভিডিঅ' 2 ঘণ্টা তোমালোকে চাবা আৰু 1 আৱাৰ তুমি ইয়াকে ৰিভাইজ কৰিবা ঠিক আছে তাৰপিছত এইটো ভিডিঅ' চোৱা ইয়াত তোমাৰ নিট 2022 এইবোৰ লিখা আছে হা কিন্তু এইটো তোমাৰ এনচিইআৰটি নিটতো এনচিইআৰটি আহে এইজন ছাৰৰ কিয় ভিডিঅ' দিছো কাৰণ এই কম সময়ত এইজন ছাৰে যিমান ভালকে তোমাৰ মাথাত বস্তুবোৰ মেমৰাইজ কৰাই দিব মানে মনত থকাকে হেল্প কৰিব তুমি ভাবিব নোৱাৰা তুমি এবাৰ চাবা এইজন ছাৰৰ লেকচাৰ তুমি একদম ফেন হৈ যাবা এইজন ছাৰৰ ঠিক আছে নেক্সট ওৱান ডে নম্বৰ 2 তুমি সেক্সুৱেল ৰিপ্ৰডাকশ্যন ফ্লাৱাৰিং প্লান্টছৰ পিৱাইকিউ কৰিবা ডে নম্বৰ 3 তোমালোকে হিউমেন ৰিপ্ৰডাকশ্যন আৰু ৰিপ্ৰডাক্টিভ হেল্থ চাবা 2 ঘণ্টা দিবা হিউমেন ৰিপ্ৰডাকশ্যন আৰু 2 টাইম চাবা এইটো লেকচাৰ ঠিক আছে তাৰপিছত সেম 1 ঘণ্টা দিবা ৰিপ্ৰডাক্টিভ হেল্থত আৰু 2 টাইম চাবা এই ৰিপ্ৰডাক্টিভ হেল্থৰ লেকচাৰটো ঠিক আছে নেক্সট ওৱান আৰু ডে নম্বৰ 4 তুমি ৰিভিজন কৰিবা প্লাছ পিৱাইকিউজ অফ হিউমেন ৰিপ্ৰডাকশ্যন কৰিবা তাৰপিছত ডে নম্বৰ 5 তুমি ৰিভিজন কৰিবা প্লাছ পিৱাইকিউজ অফ ৰিপ্ৰডাক্টিভ হেল্থ কৰিবা তাৰপিছত ডে নম্বৰ 6 তুমি মাইক্ৰবছ আৰু হিউমেন হেল্থ এণ্ড ডিজিজ কৰিবা মাইক্ৰবছ তুমি যিটো 37 মিনিট আছে তুমি 1.5x চালেও হ'ব আৰু তুমি 1 আৱাৰ তুমি দুবাৰ শেষ কৰিবা এইটো মাইক্ৰবছ ইন হিউমেন ৱেলফেয়াৰটো তাৰপিছত 2 ঘণ্টা টাইম দি এইটো 1.25x চাই ল'বা 1 আৱাৰ 8 মিনিট তুমি আৰামছে 2 ঘণ্টা দুইবাৰ এই লেকচাৰটো চাই ল'বা তুমি দুবাৰ লেকচাৰ চালে তোমাৰ ইমান ভালকে ক্লিয়াৰ হৈ যাব নহয় ইয়াৰ বস্তু বহুত মানে মনত থাকি যাব আৰু ক্লিয়াৰো হৈ যাব ইউ উইল লাভ ইট তাৰপিছত চোৱা ডে নম্বৰ 7 তুমি ৰিভিজন আৰু মাইক্ৰবছৰ পিৱাই কৰিবা ডে নম্বৰ 8 তুমি ৰিভিজন আৰু হিউমেন হেল্থ এণ্ড ডিজিজৰ পিৱাইকিউজবোৰ কৰিবা ঠিক আছে আৰু এইবোৰ গোটেই সোপা নোট কৰি যাবা হা কোনটো দিনা কি কৰিবা এটা বহীত লিখি থবা যাতে তুমি একদম ধুনীয়াকে প্লেন ৱাইজ ডেইলিকে তোমালোকে এইটো কৰিব পাৰা নেক্সট ওৱান ডে নম্বৰ 9 আমি বায়'টেক প্ৰিন্সিপাল প্ৰচেছ কৰিম এইটো ভিডিঅ' চাম তাৰপিছত 3 ঘণ্টা দিম আমি এইটো চেপ্টাৰ আৰু ইয়াক আমি দুবাৰ চাম লেকচাৰটো নেক্সট দিন ডে নম্বৰ 10 আমি সেইটো চেপ্টাৰ ৰিভাইজ কৰিম তাৰপিছত তাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনবোৰ কৰিম নেক্সট ডে নম্বৰ 11 চেম এপ্লিকেশ্যন অফ বায়'টেকনলজি 2 ঘণ্টা দিম আৰু এই লেকচাৰটো আমি 2 ঘণ্টা চাম ঠিক আছে তাৰপিছত 1 ঘণ্টা ৰিভাইজ কৰিম তাৰপিছত ডে নম্বৰ 12 দিনা আকৌ ইয়াকে ৰিভাইজ কৰি ইয়াৰ পিৱাইকিউ কৰিম ডে নম্বৰ 13 দিনা অৰ্গেনিজম এণ্ড পপুলেশ্যন 2 ঘণ্টাত আমি দুবাৰ চাম এইটো লেকচাৰটো তাৰপিছত 1 ঘণ্টা ৰিভাইজ কৰিম তাৰপিছত ডে নম্বৰ 14 দিনা আমি পিৱাইকিউজ কৰিম এইটো চেপ্টাৰ ডে নম্বৰ 15 চেম ইয়াত চোৱা লিখি থোৱা আছে 2 ঘণ্টাত দুবাৰ চাবা এইটো লেকচাৰ 1 আৱাৰ ৰিভাইজ কৰিবা তাৰপিছত ডে নম্বৰ 16 ইয়াৰ পিৱাইকিউজবোৰ কৰিবা চেম ডে নম্বৰ 17 2 ঘণ্টা দুবাৰ চাবা লেকচাৰ এইটো তাৰপিছত 1 ঘণ্টা ৰিভাইজ কৰি পিৱাইকিউ 2 ঘণ্টা মই কিয় চাবলৈ কৈ আছো কাৰণ এই কম সময়ত তোমালোকে বায়োলজি যিমান বাৰ চাবা যিমান মেমৰাইজ কৰিবা সিমান তোমালোকৰ কাৰণে ভাল হ'ব কাৰণ কম সময়ত তোমালোকে ধুনীয়াকে বুজিবলৈ ট্ৰাই কৰিবা সেইটো তোমাৰ বহুত সময় ল'ব ইনফেক্ট বুজি ল'ব লাগে কিছুমান কেছবোৰ বাট যিবোৰ মনত থকা কেছবোৰ সেইটো মানে যদি বাৰ বাৰ ৰিপিটেডশ্যন আছে আৰু ভালকে মনত থাকি যায় নেক্সট চোৱা প্ৰিন্সিপাল অফ ইনহেৰিটেন্স যিটো 3 আৱাৰ আছে আমি কেনেকৈ ভাগ কৰিম ডে নম্বৰ 19 20 21 22 কৰিম প্ৰথম দিনা 1.5 আৱাৰ চাম তাৰপিছত ৰিভাইজ কৰিম তাৰপিছত নেক্সট দিনা 1.5 আৱাৰ চাম তাৰপিছত ৰিভাইজ কৰিম ভালকে তাৰপিছত ডে নম্বৰ 21 আৰু 22 আমি ইয়াৰ প্ৰিভিয়াছ কুৱেশ্যনবোৰ কৰিম নেক্সট চোৱা মলিকুলাৰ বেচিছ অফ ইনহেৰিটেন্স ইয়াত দুটা ভিডিঅ' আছে 1 আৰু 2 প্ৰথম ভিডিঅ'টো 1.5 ঘণ্টা ছেকেণ্ড ভিডিঅ' 2 ঘণ্টা তো আমি প্ৰথম দিনা ডে নম্বৰ 23 কি কৰিম গোটেই লেকচাৰটো চাম 1.5 এইটো তাৰপিছত তাৰ লগত এইটো ৰিভাইজ কৰিম ডে নম্বৰ 24 25 1 ঘণ্টাকে আমি এই ছেকেণ্ড নম্বৰ ভিডিঅ'টো কৰিম তাৰপিছত ৰিভাইজ কৰিম ঠিক আছে তাৰপিছত ডে নম্বৰ 26 আৰু 27 ইয়াৰ পিৱাইকিউজবোৰ কৰিম চেম ডে নম্বৰ 28 29 30 এইবোৰ চোৱা 1.5 এইটো তোমাৰ 2.5 ঘণ্টাকে আছে তো প্ৰথম দিনা 1.5 আৱাৰ আমি ৰিভাইজ কৰিম দ্বিতীয় দিনা 1 আৱাৰ চাম তাৰপিছত ৰিভাইজ কৰিম তাৰ ডে নম্বৰ 30 দিনা পিৱাইকিউজ আৰু তোমাৰ এটা চেপ্টাৰ থাকি যায় বায়' ৰিচোৰ্চেছ অফ আছাম সেইটো আমি আফটাৰ 30 ডেজ যেতিয়া আমাৰ বায়োলজি চেপ্টাৰটো কমপ্লিট হৈ যাব তাৰপিছত আমি এদিন দিম তাক এদিন দিম কিমান 4 ঘণ্টা বা 5 ঘণ্টা দি ল'বা তাৰ গোটেই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন 2012 পৰা 2025 লৈকে কৰি ল'বা তোমাৰ কাম হৈ যাব সেই বায়' ৰিচোৰ্চেছ অফ আছামৰ চেপ্টাৰৰ কাৰণে কাৰণ সেইটো ইংলিছত নাই সেইটো জাষ্ট আছামিজ কিতাপতে আছে আৰু ইয়াৰ প্ৰিভিয়াছ ইয়াৰ কৰি গ'লেই হ'ল কাৰণ বহুতবাৰ ৰিপিটেড আছে তুমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনটো খুলি চাব বহুতবাৰ ৰিপিটেড পাবা সেইটো বুজিছা নেক্সট হোৱাট ইউ হেভ টু ডু কি কৰা কি কৰি হোৱাট ইউ হেভ টু ডু তুমি কি কৰিবা এতিয়া কমেণ্ট কৰিবা নিজৰ নাম ডিষ্ট্ৰিক্ট আৰু কোনদিনা তুমি এইটো প্লেনটো ফ'ল' কৰিবা আৰম্ভ কৰিবা বুলি কমেণ্ট কৰি দিবা আৰু অলছ' গিভ এটেণ্ডেঞ্চ লাইক ডে 1 ডান ডে 2 ডান তোমালোকে
যে টাৰ্গেটছবোৰ কমপ্লিট কৰিছা বুলি মই কেনেকৈ গম পাম? তুমি কমেণ্টত নিজৰ এটেণ্ডেন্সটো দি দিবা। যদি তুমি ডে 1ৰ টাৰ্গেটছ কমপ্লিট কৰা, ডে 1 ডান। এনেকৈ ছেম ফিজিক্স আৰু কেমিষ্ট্ৰিটো মই কৈছোঁ, তো তোমালোকে কৰিবা, ঠিক আছে? লেকচাৰ প্লেলিষ্ট ইন ডেছক্ৰিপশ্যন, মানে ডেছক্ৰিপশ্যনত তুমি যিবোৰ লেকচাৰ মই কৈছোঁ গোটেইকেইটা লিংক পাই যাবা। তাৰপিছত থেংক ইউ, নমস্কাৰ।